জানিছিলো ভাই তই আহিবি বুলি মানসিকত তই মোৰ বৰ বিশ্বাসী মানুহ আছিলি আৰু সেই বিশ্বাসখিনিক তই বৰ বেয়াকৈ আঘাত কৰিছ আপুনি ভুল বুজিছে আপোনাৰ বিশ্বাসখিনিক মই এটা নামে দিব খুজিছো শহুৰ আৰু জোঁৱাই ৰাকেশ জানো আপোনালোকৰ ধনী মানুহ ডাঙৰ মানুহ আৰু ডাঙৰ মানুহবিলাকে যিমান পাৰে বেয়া কাম কৰাই কৰাই আমাক একেবাৰে সৰু মানুহ কৰি পেলাইছে ঔ এতিয়া মোৰ ছোৱালীজনীক প্ৰেমৰ জালত ফচাই নিজকে ডাঙৰ সজাব আহিছ নহয় আকৌ ভুল কৰিছে আপুনি ডাঙৰ সাজিব খোজা নাই আপোনাৰ দৰে ডাঙৰ মানুহকে আমি আমাৰ লেবেললৈ নমাই আনিব যতেই আছো তাতেই তহঁতৰ দৰে পুৰাবোৰক মাৰি অযথা ৰত্না কৰিবলৈ মন নাই আৰে ভাল পাইছো একো পাপ কৰা নাই দস্তুৰ মত বিয়া পাতি সপোন দেখিছ তই মানসীতৰ ওচৰলৈ কেতিয়াও নাহে আপোনালোকেতো মাতিব জনা নাই মই মাতিলে নিশ্চয় আহিব মানসী মানসী